কই থাকিলেও যেন উৰকে নপৰে ৰাজ্যৰ শিক্ষা বিভাগৰ কৰ্মকাণ্ড এতিয়া দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে চাইকেল বিতৰণ কৰিবলৈ আনিছিল ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকে মজুত কৰি ৰাখিছে বৰ্তমান 20,000ৰো অধিক চাইকেল নগাঁও জিলা শিক্ষা বিভাগৰ এই চৰম দায়িত্বহীন কাণ্ডক লৈ এতিয়া নগাঁও সচেতন মহলে ধিক্কাৰ দিছে দেখিবলৈ পোৱা গ'ল যে এমাহ ধৰি এনেদৰে 20,000 চাইকেল ৰোডে বৰষুণে পৰি ৰৈছে নৱম শ্ৰেণীৰ ছাত্ৰীক বিতৰণৰ বাবে আনিছিল এই চাইকেলখিনি 213খন উচ্চ মাধ্যমিক আৰু 63খন উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীৰ বাবে আবণ্টিত হৈছিল এই চাইকেলসমূহ এই চাইকেলসমূহ 2022-23 বৰ্ষৰ নৱম শ্ৰেণীৰ ছাত্ৰীৰ বাবে চৰকাৰে আবণ্টন দিছিল কিন্তু এতিয়ালৈকে ছাত্ৰীসকলক এই চাইকেলসমূহ বিতৰণ কৰিব নাই পৰা শিক্ষা বিভাগে অৰ্থাৎ তেওঁলোকে এই যি আঁচনি হাতত লৈছিল সেই আঁচনি এতিয়াও কাৰ্যকৰী হোৱা নাই যাৰ ফলত ৰোডে বৰষুণে বৰ্তমান নষ্ট হ'বলৈ ধৰিছে এই 20,000 অধিক চাইকেল ৰোডে বৰষুণে পৰি এতিয়া মামৰে ধৰিছে অধিকাংশ চাইকেলত নগাঁও জিলা শিক্ষা বিভাগৰ এই দায়িত্বহীনতাৰ বাবে এতিয়া বৃহৎ পৰিমাণৰ ৰাজহুৱা ধন অপচয় হোৱাৰ উপক্ৰম হৈছে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি আগবঢ়াই লৈছোঁ চৰকাৰখনে কৰিছে কেনেকৈ বিদেশী কোম্পানীবোৰক উপকৃত কৰোঁ নিজৰ পকেটলৈ ধন আহক ৰাজকোষৰ ধনবোৰ অপচয় হওক আপুনি এটা সৰু কথা চাওক আপুনি যদি জোৰত টিপি দিয়ে হেঁচা মাৰি দিয়ে এতিয়াই ৰিংটো বেকা হৈ যাব চাগে আৰু নগাঁৱৰ ৰাস্তা ঘাটৰ যিটো পৰ্যায় এই ডাঙৰ ডাঙৰ গাঁত এই দুটামান যদি গাঁতত পৰে তাৰ পৰ্যায় কি হ'ব আপুনি অনুভৱ কৰক আৰু তাতোতকৈ ডাঙৰ কথা এই বতৰ বেয়া এই নিম্নমানৰ চাইকেলকেইখন এই বেয়া বতৰটো আকৌ বাহিৰত পেলাই তাৰ আৰু পৰ্যায় নিম্নগামী কৰি আছে গতিকে চৰকাৰৰ উদ্দেশ্য কি ইয়াৰ পৰা ধুনীয়াকৈ বুজি পোৱা যায় আৰু কেৱল নগাঁৱতে যে এনে ঘটনা সংঘটিত হৈছে সেয়া নহয় ডিমৰিয়াৰ সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়তো সংঘটিত হৈছে একেই ঘটনা চাইকেল ফেক্টৰীলৈ এতিয়া বিদ্যালয়সমূহ পৰিণত হৈছে শ্ৰেণীকোঠাত পাঠদান চলাৰ লগতে চলি আছে চাইকেল নিৰ্মাণ শ্ৰেণীকোঠাত পাঠদান চলি আছে আৰু লগতে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ পাঠদানত যথেষ্ট ব্যাঘাত জন্মিছে যিহেতু এফালে চাইকেল ফেক্টৰীলৈ পৰিণত হৈছে শ্ৰেণীকোঠাসমূহ মুখ্যমন্ত্ৰী 2023-24 বৰ্ষৰ বিশেষ আঁচনিৰ অধীনৰ একাংশ ঠিকাদাৰৰ মইমতালিৰ বাবে প্ৰায় 2,700খন চাইকেলৰ মজুতস্থলী হৈ পৰিছে সোণাপুৰৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে অভিযোগো আনিছিল যে এনেধৰণে তেওঁলোকৰ ক্লাছ চলি থাকে তাৰ মাজতো যিহেতু চাইকেল মেৰামতিৰ সেই কামসমূহ চলি থাকে যাক লৈ তেওঁলোকৰ পঢ়া শুনাত ব্যাঘাত জন্মে বা তেওঁলোকে উল্লেখ কৰিছে যে কিছুমান শ্ৰেণীকোঠাত খাদ্য ৰন্ধন প্ৰকৰণত ব্যস্ত হৈ পৰে এইসকল কাৰিকৰ যাৰ ফলত তেওঁলোকে সেই দুৰ্ঘটনাটো থাকিব নোৱাৰা হয় গতিকে যথেষ্ট ব্যাঘাত জন্মিছে পঢ়া শুনাত সেই কথা ইতিমধ্যেই ছাত্ৰ ছাত্ৰীসকলে পূৰ্বতে ব্যক্ত কৰিছিল সংবাদ মাধ্যমৰ জৰিয়তে এতিয়া বিদ্যালয়খনৰ এই শৈক্ষিক পৰিৱেশ বিনষ্ট হৈছে আৰু এই পৰিৱেশ পুনৰ আগৰ দৰে ঘূৰাই আনিবলৈ ছাত্ৰ ছাত্ৰীসকলে আহ্বান জনাইছে চৰকাৰলৈ নৱম শ্ৰেণীৰ ছাত্ৰীৰ বাবে আবণ্টিত এইসমূহ চাইকেল এতিয়া এনেদৰে বিদ্যালয় চৌহদত মজুত কৰি ৰাখি পৰিৱেশ বিনষ্ট কৰাত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে